নমস্কাৰ বন্ধুসকল, আপোনাক স্বাগতম জানাইছোঁ। যিসকল ব্যক্তি টেট পৰীক্ষা দিম বুলি ভাবি আছে সেইসকল ব্যক্তিৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। আপোনালোকে এই ভিডিঅ'ৰ যোগেদি জানিব পাৰিব যে কোনে কোনে টেট পৰীক্ষা দিব পাৰিব আৰু টেট পৰীক্ষা কেতিয়াৰ পৰা আবেদন কৰিব পাৰিব, লগতে এ টু জেড যিমানখিনি তথ্য আপুনি বিচাৰি আছে গোটেইখিনি তথ্য এই ভিডিঅ'ত জানিব পাৰিব। গতিকে সকলোকে অনুগ্ৰহ কৰিছোঁ, যদি এতিয়ালৈকে আপোনালোকে ভিডিঅ'টি লাইক কৰা নাই লাইক কৰি দিব, আৰু যদি নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰি দিব। প্ৰথমতে যিসকলে d.El.Ed কৰা নাই সেইসকলৰ কাৰণে অতিকৈ ভাল খবৰ, কাৰণ এতিয়া SCERT ODL-ৰ অধীনত আপোনালোকে মাত্ৰ 9 মাহত d.El.Ed কোৰ্ছ কমপ্লিট কৰিব পাৰে। আপোনালোকে ওচৰত যোৱাবাৰ য'ত য'ত SCERTৰ অধীনত d.El.Ed হৈছিল সেইখন চেণ্টাৰতে যোগাযোগ কৰক আৰু অতি শীঘ্ৰে এডমিশ্যন কৰক, কাৰণ এই সুযোগ আপুনি আৰু নাপাব। গতিকে যিসকলে এডমিশ্যন কৰা নাই সেইসকলে সোনকালে এডমিশ্যন কৰক। দ্বিতীয়তে কথা হ'ল যে আপোনালোকে টেট পৰীক্ষাৰ বাবে অনলাইন আবেদন কেতিয়াৰ পৰা কৰিব পাৰিব। যিহেতু নটিফিকেশ্যন অনুসৰি 22 নতুবা 29 ছেপ্টেম্বৰ তাৰিখে টেট পৰীক্ষা অনুষ্ঠিত হ'ব। যদি 22 নতুবা 29 তাৰিখে টেট পৰীক্ষা অনুষ্ঠিত হ'ব, তেতিয়াহ'লে আপোনালোকৰ যিটো অনলাইন আবেদন খোলা হ'ব 15 জুনৰ পৰা। আৰু ইয়াত এটা কথা আহিল যে যেতিয়া মানে চৰকাৰে নটিফিকেশ্যন পাব্লিছ কৰিছে তাৰে পিছত যিমানজন টেট উত্তীৰ্ণ শিক্ষকসকল আছিল তেওঁলোকে চৰকাৰৰ ওচৰত দাবী কৰিছে যে যেতিয়ালৈকে তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ নকৰে তেতিয়ালৈকে অসমত কোনো ধৰণৰ টেট পৰীক্ষা নাপাতে। যদি পাতে তেতিয়াহ'লে 15 জুনৰ পৰা আপোনালোকৰ অনলাইন আবেদন আৰম্ভ হ'ব, কিন্তু অসমত যে ছেপ্টেম্বৰ মাহত টেট পৰীক্ষা অনুষ্ঠিত হ'ব সেইটো নিচেই টান দেখা পোৱা গৈছে। এতিয়া আমি জানিম যে টেট পৰীক্ষাৰ কাৰণে d.El.Ed অৰ্থাৎ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন লাগিবনে নাই। আপোনালোকে একেইদিন ধৰি বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াত এটা কথা শুনিবলৈ পাইছে চাগে যে লোৱাৰ প্ৰাইমাৰীৰ ক্ষেত্ৰত কোনো ধৰণৰ d.El.Ed নালাগে। যদি আপোনাৰ HS-ত 50% আছে তেতিয়াহ'লে আপুনি d.El.Ed কৰিব নালাগে বা ডাইৰেক্ট আপোনালোকে টেট পৰীক্ষা দিব পাৰে। কিন্তু মই আপোনাক জনাই দিম যে নেশ্যনেল কাৰিকুলাম ফৰ টিচাৰ্ছ এডুকেশ্যন বা NCTE অনুসৰি যদি আপোনাৰ HS বা গ্ৰেজুৱেশ্যনত 50% আছে তথাপিও আপুনি শিক্ষক প্ৰশিক্ষণ ল'বই লাগিব। যদিহে আপুনি শিক্ষক প্ৰশিক্ষণ লয় তেতিয়া মাত্ৰ আপুনি শিক্ষক হোৱাৰ যোগ্যতা আছে। যদি আপুনি শিক্ষক প্ৰশিক্ষণ নলয় তেতিয়াহ'লে যদি আপোনাৰ HS গ্ৰেজুৱেশ্যনত 90% থাকিলেও আপোনাক শিক্ষক হোৱাৰ যোগ্য বুলি ভবা নাযায়। গতিকে আপোনালোকে শিক্ষক প্ৰশিক্ষণৰ বাবে d.El.Ed বা b.ed কৰিবই লাগিব। আৰু এটা চিলেবাছ ওলাইছে 2019 চনত, তাতেও যে উল্লেখ কৰা নাই যে যিটো লোৱাৰ প্ৰাইমাৰীৰ ক্ষেত্ৰত d.El.Ed লাগিব। আচলতে মই আপোনাক জনাই দিম যে সেইটো কোনো ধৰণৰ অফিচিয়েল চিলেবাছ নহয়, কোনোবাই এনেই বনাই দিছে যাতে তেওঁলোকৰ ভিউজ বেছি পায়। গতিকে আপোনালোকে সেইটো ফেক চিলেবাছত বিশ্বাস নকৰক, কাৰণ আপোনাক টেট পৰীক্ষা দিবলৈ হ'লে d.El.Ed বা b.ed লাগিবই। যদি আপোনাৰ d.El.Ed বা b.ed নাই তেতিয়াহ'লে HS গ্ৰেজুৱেশ্যন MA যিকোনো নাথাকক কিয় তথাপিও আপুনি
তাত উত্তীর্ণ হব নোৱাৰে। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিওটি পাই কিছু বুজি পাইছে। যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰি জনাব, আপোনাৰ ৰিপ্লাই মই নিশ্চয় দিম। ধন্যবাদ। জয় আই অসম।